হয় অতিকে ভাল লগা এটা খবৰ সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল উজলিল শিৱসাগৰৰ বানমুখ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষাৰ্থীসকল মই দেখুৱাইছোঁ এই বানমুখ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা সাতসত্তৰগৰাকী ছাত্ৰ ছাত্ৰী মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হৈছিলে আৰু অতি ভাল লগা আৰু সুখ হ'ব যে এই চৰকাৰী অসমীয়া মাধ্যমৰ বিদ্যালয়খনৰ সাতসত্তৰ গৰাকীয়ে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে এশ শতাংশ উত্তীৰ্ণ হৈছে আৰু লগতে সাতসত্তৰগৰাকী পৰীক্ষাৰ্থীৰ ভিতৰত আটাইকেইগৰাকীয়ে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে আৰু ইয়াৰে বাৰগৰাকীয়ে ডিষ্টিংচন লাভ কৰিছে ইয়াৰ উপৰিও ঊনচল্লিশগৰাকীয়ে ষ্টাৰ নম্বৰ লৈ উত্তীৰ্ণ হৈছে প্ৰথম বিভাগত মই দেখুৱাইছোঁ যাৰ বাবে ইয়াৰ যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে মাতৃ গোট আছে আৰু যিসকল ইয়াত ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ আচলতে আনন্দৰ জুৱাই উঠিছে মই পোনে পোনে প্ৰথমে ইয়াত মই প্ৰধান শিক্ষয়িত্ৰী আছে তেওঁৰ পৰা জানিব বিচাৰিম এই সফলতাৰ মূল আধাৰ কি কাৰণ কি জয় জৰিয়তে আপোনালোকৰ নিউজ এইটিনৰ পৰিয়ালবৰ্গৰে মোৰ শুভেচ্ছা আমাৰ বিদ্যালয়ৰ এই সফলতাৰ মূলতে হ'ল আমাৰ শিক্ষক শিক্ষকতো কঠোৰ পৰিশ্ৰমৰ ফল আৰু ছাত্ৰ ছাত্ৰীসকলেও যথেষ্ট কষ্ট কৰিছে সেইকাৰণে আমাৰ এই ৰিজাল্ট ভাল হৈছে বুলি মই অনুভৱ কৰোঁ মোৰ কাষত ছাত্ৰ ছাত্ৰীসকল আছে সকলোৱে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে তোমাৰ নামটো নমস্কাৰ মোৰ নাম শ্ৰীমতী কংগনা হয় তুমি কি ধৰণে অধ্যয়ন কৰিছিলা আৰু বৰ্তমান কিমান নম্বৰলৈ উত্তীৰ্ণ হৈছিলা মোৰ পাৰ্চেণ্টেজ হৈছে নাইণ্টি টু আৰু মই মোৰ নম্বৰ হৈছে ফাইভ ফাইভ ফ'ৰ এই মই যে এই সফলতা লাভ কৰিছোঁ এই ক্ষেত্ৰত মোৰ ছাৰ বাইদেউসকলৰ লগতে মা দেউতা তদুপৰি মই আগতে যোনখন স্কুলত এইটলৈকে পঢ়িছিলোঁ তাৰ বাইদেউসকলৰো অৰিহণা আছে হিচাপতো পঢ়িছিলোঁ আৰু মানে যোনবোৰ ডাউট আছিলে সেইবোৰ বিশেষকেতো চায়েন্সখন টান আছিলে মেথছ চায়েন্স সেইটো ক্ষেত্ৰত চায়েন্সৰ আমাৰ চায়েন্সৰ টিচাৰ চন্দন ছাৰৰ ওচৰত মই পৰীক্ষাৰ আগত গৈ মানে অধ্যয়ন কৰিছিলোঁগৈ তেনেকৈ টিউশ্যন টাইপতে সেই তেনেকৈ তেওঁ সহায় কৰিছিল হয় তুমি ইয়াৰ পিছত কি পঢ়িবা ইয়াৰ পিছত মই চায়েন্সত ল'ম বুলি ভাবিছোঁ তুমি কিমান পাইছা বিজ্ঞানত বিজ্ঞানত হাণ্ড্ৰেড পাইছোঁ হাণ্ড্ৰেড পাইছা এশৰ ভিতৰত এশ নম্বৰ পাইছা হয় ইয়া হৈছে এগৰাকী তোমাৰ নামটো নমস্কাৰ মোৰ নাম শ্ৰীমতী ত্ৰিসন্ধ্যা গোহাঁই কি ধৰণে অধ্যয়ন কৰিছিলে মই ঠিক সকলো ছাত্ৰ ছাত্ৰী যেনেদৰে কষ্ট পৰিশ্ৰম কৰে ঠিক তেনেদৰেই মই কষ্ট পৰিশ্ৰম কৰিছিলোঁ আৰু মনত যিবোৰ খুট থাকি যায় যিবোৰ ডাউট থাকি যায় সেইবোৰ সদায় মই চল্ভ কৰিবলৈ প্ৰচেষ্টা কৰি চেষ্টা কৰিছিলোঁ আগলৈ কোনটো শাখাত ল'বা বিজ্ঞান নে কলা আগলৈ মই চায়েন্সতে ল'ম বুলি ভাবিছোঁ তুমি এইবাৰ কিমান পাইছা সাধাৰণ বিজ্ঞান এইবাৰ মই সাধাৰণ বিজ্ঞানত নাইণ্টি থ্ৰী পাৰ্চেণ্ট পাইছোঁ আৰু এগৰাকী আছে তোমাৰ নামটো নমস্কাৰ মোৰ নাম নিতুমণি দুৱাৰা কি ধৰণে অধ্যয়ন কৰিছিলা মই মই সকলো ছাত্ৰ ছাত্ৰীৰ দৰে পৰিশ্ৰম কৰি গৈছিলোঁ আজি সেই পৰিশ্ৰমৰ ফল পাইছোঁ ভাল লাগিছে হয় এইসকল ছাত্ৰ ছাত্ৰী তুমি তোমাৰ নামটো নমস্কাৰ মোৰ নাম শ্ৰী ঋতুপন চেতিয়া তুমি কিমান নম্বৰ উত্তীৰ্ণ হৈছা মোৰ পাৰ্চেণ্টেজ এইটি টু পইণ্ট ফাইভ কি ধৰণে অধ্যয়ন কৰিছিলা আগলৈ কি হোৱা আশা আছে মই এই সকলো ছাত্ৰ ছাত্ৰীৰ দৰে পৰিশ্ৰম কৰিছিলো মোৰ মই এজন আদৰ্শ শিক্ষক হোৱা আদৰ্শ শিক্ষক হোৱাৰ সপোন পৰি ৰাখিছে আৰু এগৰাকী আছিলে কোনগৰাকী আছিলে এৰ বিজ্ঞানত সাধাৰণ বিজ্ঞানত সাধাৰণ বিজ্ঞানত তুমিও সৰ্বচৰ নম্বৰ পাইছা ভিতৰত অধ্যয়ন কৰিছিলা মই যিবিলাক নোৱাৰা আছিলে সেইবিলাক আমাৰ বিজ্ঞানৰ শিক্ষক চন্দন পাটৰ ছাৰক সুধিছিলোঁ তেওঁ আমাক যথেষ্ট এই ক্ষেত্ৰত সহায় কৰিছিলে আৰু আমাৰ যি সফলতা সেই সকলোৰে আঁৰত আমাৰ বিদ্যালয়ৰ শিক্ষক শিক্ষয়ত্ৰীসকলৰ অক্লান্ত পৰিশ্ৰম আছে হয় এইসকল পৰীক্ষাৰ্থী যি ইয়াত সাতসত্তৰগৰাকী এই বিদ্যালয়খনৰ পৰা অৱতীৰ্ণ হৈছিলে মেট্ৰিক পৰীক্ষাত আটাইকেইটা প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে ইয়াৰে দুগৰাকীয়ে সাধাৰণ বিজ্ঞানত অসমৰ ভিতৰত সৰ্বোচ্চ নম্বৰ লাভ কৰিছে আপুনি বিজ্ঞানৰ বিষয়ৰ শিক্ষক বুলি জানিব বিচাৰিছোঁ দুগৰাকী ছাত্ৰীয়ে অসমৰ ভিতৰত প্ৰথম প্ৰথম হৈছে সৰ্বোচ্চ নম্বৰ লাভ কৰিছে কি ক'ব প্ৰথমতে আপোনালোকক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ এই সুখৰ সময়ত আপোনালোকে আহি দেখা দিলেহি আমাৰ ছাত্ৰ ছাত্ৰীসকললৈ আমাৰ এটা সপোন আছিলে যে আমাৰ বিদ্যালয়ত অতীজৰ পৰা আৰম্ভ হোৱাৰ পৰা মই স্কুলত সোমোৱাৰ পৰা তাৰমানে নাই হাণ্ড্ৰেড পাৰ্চেণ্ট বিজ্ঞানত অহা নাছিলে এজন ছাত্ৰই পাইছিলে নাইনটি নাইন দুহেজাৰ সোতৰ চনত কিন্তু তেতিয়া মই ক'ৰ্চ আৰম্ভ হোৱাৰ আগত ছাত্ৰ ছাত্ৰীহঁতক সেইটো কৈছিলোঁ যে বিজ্ঞানত এশ নম্বৰ আনিব পৰা ছাত্ৰ ছাত্ৰী নাই নেকি আমাৰ ইয়াত গতিকে তেওঁলোকক মই কৈছিলোঁ যদি আনা তেতিয়া আমাৰ বিদ্যালয়ৰ বা আমাৰ শিক্ষক কৰ্মচাৰীসকলো নথৈ আনন্দিত হ'ব আৰু গতিকে মই কঠোৰ পৰিশ্ৰম কৰিছিলোঁ ছাত্ৰ ছাত্ৰীসকলক যিবোৰ কথা নুবুজিছিলে তেওঁলোকক বুজাবলৈ চেষ্টা কৰিছিলোঁ বা তেওঁলোকে পাৰ্চনেলি মোক ফোন কৰিছিলে বা মেছেজ কৰিছিলে পৰীক্ষাৰ আগত মই সকলো কথা তেওঁলোকক বুজাই দিবলৈ চেষ্টা কৰিছিলোঁ গতিকে ইয়াৰ আঁৰত এই কথাখিনিয়েই মূল ভূমিকা পালন কৰিছে বুলি মই বিবেচনা কৰোঁ হয় এইখন বানমুগ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত বছৰি ৰিজাল্ট ভাল ফলা এশ শতাংশ উত্তীৰ্ণৰ হৈ আহিছে পূৰ্বৰে পৰা কিন্তু এইবাৰ এশ শতাংশ উত্তীৰ্ণ হৈছে লগতে কিন্তু যিসকল পৰীক্ষাৰ্থী আছিলে সকলোৱে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে বহু ক্ষেত্ৰত দেখা যায় যে চৰকাৰী অসমীয়া মাধ্যমৰ বিদ্যালয়ত ফলাফল কিছু বেয়াও হোৱা দেখা গৈছে কিন্তু তাৰ সম্পূৰ্ণ বিপৰীত ছবি এই বিদ্যালয়খনৰ দেখা গৈছে আৰু যাৰ বাবে হয়তো এনেধৰণৰ ফলাফল লেখি ইয়াৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যাও যথেষ্ট কাৰণ মেট্ৰিক পৰীক্ষাত সাতসত্তৰ গৰাকীয়ে এইবাৰ ইয়াৰ পৰা পৰীক্ষা দিছিলে মই পুনৰ জনাইছোঁ গতিকে এই ফলাফল লাভৰ পিছতে এই অঞ্চলটোত এই বিদ্যালয়খনত দেখা গৈছে আনন্দমুখৰ পৰিৱেশ